হেল্ল' ভিউৱাৰ্ছ, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ পিঠাগুড়ি আৰু নাৰিকলেৰে বনোৱা এটা খুব টেষ্টি পিঠাৰ ৰেচিপি। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু আগলৈ আমাৰ চেনেলত আপলোড হোৱা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিবৰ বাবে বেল আইকনটো ক্লিক কৰি দিব। এয়া পিঠাগুড়ি লৈছোঁ 1.5 কাপ, এয়া আমাৰ ৰেগুলাৰ ভাত খোৱা চাউলৰ গুড়ি লৈছোঁ, গুড় লৈছোঁ 1 কাপ, ৰুকি লোৱা নাৰিকল লৈছোঁ 0.5 কাপ। প্ৰথমতে গুড়খিনি বাচন এটাত লৈ লৈছোঁ, ইয়াত 1 কাপৰ 4/4 এভাগ পানী দি দিছোঁ। এইখিনি উতলাই গলাই ল'ব লাগিব। গুড়খিনি প্ৰায় 3 মিনিটমান সময় উতলিব দিব লাগিব। এতিয়া গলাই লোৱা গুড়খিনি গৰম থাকোঁতেই পিঠাগুড়িখিনি দি ল'ব লাগিব। এইখিনি চেকনিৰে চেকি ল'ব লাগিব, তেতিয়া কিবা লেতেৰা থাকিলে চেকনিত লেতেৰাখিনি থাকি যাব। মনত ৰাখিব যে গুড়ৰ চিৰাপটো বনাওঁতে পানী একেবাৰে কমকৈ দিব লাগে, নহ'লে পিঠাগুড়িৰ মিশ্ৰণটো বেছি পনীয়া হৈ গ'লে পিঠাবোৰৰ শ্বেপ দিওঁতে অসুবিধা হ'ব। এতিয়া এইখিনি ভালদৰে মিলাই ল'ব লাগিব। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ইয়াত আপোনালোকক জনাব খুজিছোঁ যে আমাৰ এই চেনেলটোৰ এটা ফেচবুক পেজো আছে, ডেছক্ৰিপশ্যনত লিংকটো পাই যাব। আমাৰ আপডেটবোৰ পাই থাকিবৰ বাবে ফেচবুকৰ পেজটো লাইক কৰি থ'ব। এতিয়া নাৰিকলখিনি দি দিছোঁ, গোটেইখিনি ভালকৈ মিলাই দিছোঁ। একেবাৰে অলপ নিমখ দি দিছোঁ, গোটেইখিনি এবাৰ লৰাই দিছোঁ। এতিয়া এইখিনি ঠাণ্ডা হ'ব দিব লাগিব। চাওক, ঠাণ্ডা হোৱাৰ পিছত পিঠাগুড়িৰ মিশ্ৰণখিনিয়ে পানীখিনি শুকাই লৈছে। এতিয়া এইখিনি হাতেৰে অলপ মাৰি ল'ব লাগিব। মিশ্ৰণটো বেছি শুকান হ'বও দিব নালাগে, নহ'লে পিঠাবোৰ কোমল নহ'ব। এয়া এখন প্লেটত অলপ তেল সানি লৈছোঁ, হাত দুখনতো অলপ তেল সানি লৈছোঁ, তেতিয়া পিঠা বনাওঁতে হাতত লাগি নধৰে। এতিয়া অলপ অলপকৈ পিঠাগুড়িৰ মিশ্ৰণ লৈ এইদৰে পিঠাৰ শ্বেপ দিব লাগিব। পিঠাবোৰ বেছি ডাঠকৈ বনাব নালাগে, অলপ চেপেটা চেপেটাকৈ পাতলকৈ বনাই ল'ব লাগিব। এয়া পিঠাখিনি কেইটামান এইদৰে শ্বেপ দি বনাই লৈছোঁ, এইদৰে মাজত আঙুলিৰে ফুটা কৰি শ্বেপ দি লৈছোঁ আৰু কেইটামান এনেকৈ বনাই লৈছোঁ। আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ বনাই ল'ব পাৰে। এয়া এটা কেৰাহীত তেল গৰম হ'ব দিছোঁ, তেল গৰম হোৱাত জুইটো একেবাৰে কমাই দি এটা পিঠা দি দিছোঁ। এতিয়া পিঠাটো এটাফালে ভজা হ'লে আনটো ফালে ওলটাই দিব লাগিব। এইদৰে 2 মিনিটমান সময় দুয়োটা ফালে ওলটাই ভাজি থাকিব লাগিব। এইদৰে গোল্ডেন ব্ৰাউন কালাৰৰ হ'লে পিঠাটো ভজা হৈ যাব। এয়া চাওক, আন এটা পিঠা ভাজি দেখাইছোঁ। এইটো মই মাজেৰে আঙুলিৰে ফুটা কৰি শ্বেপ দি লৈছিলোঁ। এয়া এনেকৈ গোল্ডেন ব্ৰাউন হ'লে পিঠাটো ভজা হৈ যাব। এয়া আমাৰ গোটেইখিনি পিঠা ভজা হৈ গৈছে। এয়া চাওক, এটা পিঠা ভাঙি দেখাইছোঁ, পিঠাটো ধুনীয়া কোমল হৈছে। তেনেহ'লে আপোনালোকেও এইদৰে পিঠা বনাই চাবচোন, খাবলৈ খুব ভাল লাগে। আৰু কেনে পালে কমেণ্ট কৰি জনাব। আজিলৈ বাই বাই, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।